শৰতৰ পৰপাত ঠাক ঠাক কৰি থাক শৰতৰ পৰপাত ঠাক ঠাক কৰি থাক আমি কোচ ভৰি শেৱালি তোৰে ভৰি শেৱালি তোৰে। প্ৰিয় দৰ্শক, আমি আজি ঔদিনৰ সংকল্প উমদিৰিৰ পাৰত অনুষ্ঠিত হৈ থকা অনুষ্ঠানটোত আমি লাৱণ্য বাইদেউক লগ পাইছোঁ। লাৱণ্য বাইদেউ এগৰাকী সুগায়িকা। বাইদেউৰ পৰা আজি আমি সুদিনৰ সংকল্পৰ লগত সংগতি ৰাখি বাইদেউৰ গীত শুনিব বিচাৰিছোঁ। বাইদেৱে এতিয়া আমাক দৰ্শকক বাইদেউৰ প্ৰিয় গীতটো শুনাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আপোনাৰ পৰিচয়টো বাইদেউ জৰিয়তে দিলে আমি ভাল পাম। নমস্কাৰ, মোৰ নাম লাৱণ্য দত্ত শইকীয়া। আজি সুদিনৰ সংকল্পত আমি আজি সকলো একলগ হৈছোঁ। প্ৰতি বছৰে এনেকৈ একলগ হওঁ। সমূহ অসমবাসীলৈ ইংৰাজী নৱবৰ্ষৰ বহুত বহুত আন্তৰিক শুভকামনা জনাইছোঁ। আৰু এখেতে কোৱা মতে মই ৰাতি গীত অকণমান গুণগুণাই দিছোঁ। শৰতৰ পৰপাত ঠাক ঠাক কৰি থাক শৰতৰ পৰপাত ঠাক ঠাক কৰি থাক আমি কোচ ভৰি শেৱালি তোৰে ভৰি শেৱালি তোৰে। বাদলৰ মিঠা মাত বাজি থাক বাদলৰ মিঠা মাত বাজি থাক আমি মাদল তালতহে নাচিম মাদল তালতহে নাচিম। হৈ যাব বাইদেউ, হয় ধন্যবাদ। বাইদেউক আমি বহুদিনৰ সংকল্প লগ পাই বাইদেউলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু বাইদেউৰ গান আমি আগলৈও শুনি থাকিম, আপোনালোকেও শুনিবলৈ নাপাহৰিব।